নমস্কাৰ, কেকেছ ব্লগ সাবগ্ৰাম। আজি মই আপোনালোকক দেখুৱাম গুগল মিট কেনেদৰে ইউজ কৰিব পাৰি। এটা মই গ্ৰুপলৈ গৈছোঁ। ইয়াতে গুগল মিটৰ এটা লিংক পাইছোঁ। জইন টু দ্য মিটিং অন গুগল মিট, ক্লিক দিছ লিংক। ইয়াতে ক্লিক কৰিব লাগিব। যদিহে আপোনাৰ গুগল মিট ইনষ্টল কৰা আছে তেন্তে অসুবিধা নাই। ইয়াতে ক্লিক কৰাৰ পিছত আপোনাৰ যিটো ইমেইল এড্ৰেছ সেইটোত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত এনেদৰে আহিব। ইয়াতে গো টু ছেটিংছত গৈ ছেটিংছ কৰি ল'ব পাৰে, নাইবা নট ক্লিক কৰিব পাৰে। ছেটিংছত গৈ মই দেখুৱাই আছোঁ, একো প্ৰয়োজন নাই ছেটিংছত যোৱাৰ। নট ক্লিক কৰিলোঁ। তাৰপিছত যিটো জইন অপশ্যন আছে ইয়াতে ক্লিক জইন হ'ব। ক্লিক কৰি কাটিয়ে দিব পাৰে। এতিয়া দ্বিতীয় পৰ্যায়ত মই দেখুৱাই আছোঁ আৰু এটা উপায় আছে গুগল মিটত। ইয়াতে থাকে এটা অপশ্যন অপেন মিট এণ্ড এণ্টাৰ দিছ কোড। এটা কোড নাম্বাৰ থাকে। কোড নাম্বাৰটো কেনেদৰে কপি কৰিব মই দেখুৱাই আছোঁ। ইয়াতে এইটো কোড নাম্বাৰ লাষ্টত মই দি দিছোঁ। এইটো হেঁচি ধৰিব লাগিব। হেঁচি ধৰি ওপৰ ফালে যেতিয়া তিনিটা টোকা আছে, বিন্দু আছে, ইয়াতে ক্লিক কৰিব লাগিব। তাৰপিছত কপি অপশ্যনত গৈ কপি কৰিব লাগিব। কপি কৰাৰ পিছত আপুনি গৈ গুগল মিট অ'পেন কৰিব পাৰে, নাইবা জিমেইলতো কৰিব পাৰে। জিমেইলত গৈ মিট অপশ্যনত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত জইন উইথ এ কোড অপশ্যন এটা আহি যাব। ইয়াতে জইন উইথ এ কোডত গৈ ইয়াতে এইটো পেষ্ট কৰি দিব লাগিব। পেষ্ট কেনেকৈ কৰিব মই আকৌ এবাৰ দেখুৱাই দিছোঁ। ইয়াতে অলপ হেঁচি ধৰিব, ধৰিলে পেষ্ট অপশ্যনটো আহি যাব। পেষ্ট কৰাৰ পিছত জইনত ক্লিক কৰিব লাগিব। ওপৰ ফালে জইন অপশ্যন আছে, আকৌ নট নাও কৰি দিলোঁ। জইনত ক্লিক কৰিলোঁ। থাকিলে জনাব। গুগল মিট আপুনি ইচ্ছা কৰিলে জিমেইলৰ জৰিয়তেও কৰিব পাৰে। যদি আপডেট কৰা নাই জিমেইলটো তেন্তে আপডেট কৰি ল'ব, আৰু নাইবা গুগল মিট এপ ইউজ কৰিব পাৰে। সেয়া আপোনাৰ ওপৰত নিৰ্ভৰ কৰিব। তো যিয়ে নহওক এইখিনিয়েই। চেনেলটো লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰি ৰাখিব। কিবা অসুবিধা থাকিলে জনাব।